এডভাইচ নে অপশ্যন আপুনি আপোনাৰ সন্তানটিৰ বাবে কোনটো সঠিক বুলি ভাবে যদি আপুনি মোক সোধে মই ক'ম অপশ্যন কাৰণ শিশুসকলৰ কথা বাদেই দিছোঁ যদি আমি ডাঙৰসকলৰ কথাই ভাবোঁ তেতিয়াহ'লে যেতিয়া আমাক কোনোবাই অপশ্যন দিয়ে তেতিয়া আমি ভাল পাওঁ কাৰণ অপশ্যন দিলে আমি চুজ কৰিবলৈ সুবিধা পাওঁ আৰু যেতিয়া আমি চুজ কৰিবলৈ সুবিধা পাওঁ তেতিয়া আমি আমাৰ সদায় ভাল লগাটোৱে চুজ কৰোঁ ঠিক তেনেকৈ শিশুসকলৰ ক্ষেত্ৰতো একেই কথা যেতিয়া আপুনি তেওঁলোকক অপশ্যন দিব তেতিয়া তেওঁলোকে তেওঁলোকৰ ভাল লগা কামটো ভাল লগা বিষয়টো চুজ কৰিব যিয়ে তেওঁলোকৰ আত্মবিশ্বাসটো বঢ়াই তুলিব লগতে খং ৰাগবোৰো কমি থাকিব লগতে কাম কৰাৰ তেওঁলোকৰ মটিভেশ্যনটো আহিব কিন্তু যেতিয়া আপুনি এডভাইচ দিয়ে যেতিয়া আমাক কোনোবাই এডভাইচ দিয়ে আমাৰ সেইখিনি সময়ত অকণমান হ'লেও খং উঠে কাৰণ মন নাথাকিলেও আমি এডভাইচ দিছে কাৰণেই কামটো কৰিবলগীয়া হয় শিশুসকলৰ ক্ষেত্ৰতো মা দেউতাই কৈছে কাৰণে তেওঁলোকে কামটো কৰিবলগীয়া হয় কিন্তু তেওঁলোকৰ মনত মনত ক'ৰবাত অকণমান খং ভাৱ থাকিব পাৰে বা খং ৰাগ অলপমান বেছি হোৱাৰ সম্ভাৱনা থাকে তো সেইটো কাৰণে এতিয়া আপুনি ডিচাইড কৰিব যে আপুনি আপোনাৰ সন্তানটিক এডভাইচ দিয়ে নে অপশ্যন কমেণ্ট বক্সত কমেণ্ট কৰি জনাব